হোটেলৰ পৰাটো গজা কিনি খায়ে থাকে, আহক আজি ঘৰতে একেবাৰে সৰু সৰু গজা বনাওঁ। একেবাৰে সহজভাৱে আৰু অতি কম সময়ৰ ভিতৰতে কেনেদৰে গজা বনাব পাৰি তাৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ষ্টেপ বাই ষ্টেপ সকলোখিনি টিপছ সহকাৰে দেখুৱাই যাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাব। এয়া প্ৰথমতে লৈছোঁ 2 কাপ ময়দা। গজা বনাবলৈ কিন্তু ময়দাৰ সলনি আটাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া 2 কাপ ময়দাত মই সামান্য পৰিমাণে নিমখ মিলাইছোঁ আৰু এতিয়া ইয়াতে মিলাম বেকিং ছ'ডা। বহুতৰ বেকিং পাউডাৰ আৰু বেকিং ছ'ডাৰ মাজত অলপমান খেলিমেলি হয়, সেয়েহে মই বটল কেইটা দেখুৱাই দিছোঁ। মই বেকিং ছ'ডাটোহে ব্যৱহাৰ কৰিছোঁ। সৰু চামুচেৰে এচামুচ দিছোঁ বেকিং ছ'ডা। বেকিং ছ'ডাৰ পৰিমাণটো যদি বেছি হয় তেতিয়া গজা কেইটা ভাঙি যায়, সেয়েহে আপোনালোকে যিমান ময়দা ল'ব সেই ময়দাখিনিৰ জোখ অনুসৰি আপোনালোকে বেকিং ছ'ডা মিলাব। মই যিহেতু 2 কাপ ময়দা লৈছোঁ, সেয়েহে মই এচামুচ সৰু চামুচেৰে বেকিং ছ'ডা মিলাইছোঁ। আটাইখিনি শুকানে এবাৰ মিলাই লোৱাৰ পাছত এতিয়া মই ইয়াতে দিছোঁ এচামুচ ঘি, আৰু ঘিখিনি দিয়াৰ পাছত এনেদৰে মোহাৰি মোহাৰি আটাইখিনি ভালদৰে পুনৰ এবাৰ মিলাই লৈছোঁ। ঘিৰ সলনি ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰিব আৰু এইটো ষ্টেপ কৰাটো খুবেই প্ৰয়োজনীয়। ভালদৰে মোহাৰি মোহাৰি মিলাই লোৱাৰ পাছত এনেদৰে মঠিয়াই চাব। যদি মুঠিটো বান্ধ খায় তেন্তে গম পাব ময়দাখিনিত ঘিৰ পৰিমাণটো সঠিক জোখত হৈছে। ময়দাখিনি মুঠি মাৰোতে যদি বান্ধ নাখায় তেন্তে পুনৰ ঘি নাইবা ৰিফাইন তেল অলপ দি ভালদৰে মোহাৰি আকৌ এবাৰ মিলাই ল'ব। এতিয়া অলপ অলপকৈ নৰ্মেল ঠাণ্ডা পানী দি এটা টান ডো মাৰি লৈছোঁ। ডোটো যিহেতু টান হ'ব লাগিব, সেয়েহে পানীৰ পৰিমাণটো একেবাৰতে সৰহকৈ ঢালি নল'ব, নহ'লে আকৌ ডোটো ঢিলা হৈ যাব আৰু ঢিলা হৈ গ'লে আপোনালোকে গজা কেইটা বনাব নোৱাৰিব। অন্য দিনত আটা মাৰিলে যিমানখিনি কোমল কৰোঁ সিমানখিনি কোমল কৰিবই নালাগে, একেবাৰে টানকৈ ৰাখিব। আৰু ময়দাখিনি বহুত সময় মঠি থাকিবলৈ প্ৰয়োজন নাই, মাত্ৰ লগ লাগিলেই হৈ যাব। ডোটো কিমানখিনি টান কৰিছোঁ ধৰিব পাৰিছে নিশ্চয়। এতিয়া ঢাকোন লগাই 20 মিনিটৰ বাবে ৰেষ্টত ৰাখি থৈ দিলোঁ। এয়া 20 মিনিট হৈ গৈছে। 20 মিনিটৰ পাছত অলপমান ছফ্ট হৈ গৈছে ডোটো। এতিয়া মই এনেদৰে ডোটো হাতেৰে অলপমান হেঁচি হেঁচি বহলাই লৈছোঁ। প্ৰথমতে বেলিবলৈ প্ৰয়োজন নাই, হাতেৰে এনেদৰে হেঁচি হেঁচি বহলাই ল'ব। এতিয়া মই এখন ছুৰীৰে ডোটো এনেদৰে 4 ভাগত ভাগ কৰি কাটি লৈছোঁ। প্ৰতিটো ভাগ সমান জোখৰে হ'ব লাগে, অলপমান ইফাল সিফাল হ'লেও বাৰু কোনো কথা নাই। আৰু এতিয়া কাটি লোৱা ভাগকেইটা এনেদৰে ইটোৰ ওপৰত আনটো তুলি পেলাই অলপমান হেঁচি হেঁচি দিছোঁ। এইটো ষ্টেপ কৰাটো খুবেই প্ৰয়োজনীয়, তেতিয়াহে গজা কেইটাৰ লেয়াৰ্ছ কেইটা খুব ধুনীয়াকৈ বনে। আৰু এনেদৰে আপোনালোকে অলপমান হেঁচি ভালদৰে কাষকেইটা চিল কৰি দিবলৈ নাপাহৰিব, নহ'লে ভজাৰ সময়ত খোল খাই যায়। সেয়েহে আপোনালোকে কাষটো ভালদৰে চিল কৰি ল'ব। এতিয়া বেলনাৰ লাঠিডালেৰে প্ৰথমতে অলপমান হেঁচি হেঁচি লৈ তাৰপাছত এনেদৰে বেলি লৈছোঁ। এনেদৰে মই এইটো ষ্টেপকে 4 বাৰ কৰিছোঁ। আপোনালোকে 5-6 বাৰ মানো কৰিব পাৰে বা 7 বাৰ মানো কৰিব পাৰে, তেতিয়া খুব ধুনীয়াকৈ গজা কেইটাৰ লেয়াৰ্ছখিনি বনে। মই এনেদৰে প্ৰতিবাৰতে বেলি লৈ 4 ভাগত ভাগ কৰি কাটি প্ৰতিটো ভাগ এনেদৰে ইটোৰ ওপৰত আনটো উঠাই লৈ পুনৰ এনেদৰে বেলি লৈছোঁ। এনেদৰে প্ৰতিবাৰতে দেখুৱাই থকা নাই, যিহেতু ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব, সেয়েহে আপোনালোকে এনেদৰে এইটো ষ্টেপকে 4 বাৰ 5 বাৰ মান কৰি ল'ব। ক্লিপখিনি চাই নিশ্চয় ধৰিব পাৰিছে কেনেদৰে কৰিছোঁ। বহুতে আকৌ এইখিনি কৰিবলৈ বহুত সময় লাগে আৰু লগতে বহুত কষ্ট হয় বুলি ভাবে, তেনেকুৱা একো নহয়, বেছি সময়ৰ প্ৰয়োজন নহয়েই। আৰু বেলোতে একেবাৰে গোল হ'ব লাগিব বুলি কোনো কথা নাই, দেখিছেই মোৰ গোল হোৱাই নাই। এতিয়া মই এনেদৰে একেবাৰে শেষৰ বাৰত কৰিছোঁ। এতিয়া মই শেষৰ বাৰত এনেদৰে অলপমান ডাঠকৈ বেলি ৰাখিছোঁ আৰু কাষকেইটা মই হাতেৰে এনেদৰে অলপমান চপাই দিছোঁ। কাষকেইটা ভালদৰে বন্ধ কৰি বেলি লৈছোঁ, অলপমান পাতলাই দিছোঁ, যিহেতু গজাকেইটা ভাজোতে ফুলি চাইজটো ডাবল হৈ যায়, সেয়েহে বহুত বেছি ডাঠকৈও ৰখা নাই। এতিয়া গজা কেইটাৰ চাইজ আৰু শ্বেপটো আপোনালোকে নিজৰ মন পচন্দৰ মতে কাটি ল'ব। মই যিহেতু মিনি গজা বনাম, সেয়েহে মই অলপমান সৰু সৰুকৈ কাটিছোঁ। এয়া আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ, দেখিছে ধুনীয়াকৈ লেয়াৰ্ছখিনি বনিছে আৰু মাজতে অলপমান ফুটা ফুটা নিচিনা হৈছে। এনেধৰণৰ হ'ব লাগে, তেতিয়া গজা কেইটা খুব ধুনীয়া হয়। আৰু মিনি গজা বনালে কেইবাটাও কথাত সুবিধা হয়, ভাজিবলৈ বেছি সময় নালাগে, কম সময়ৰ ভিতৰতে শ্বেপটো সৰু হোৱাৰ কাৰণে ভিতৰলৈকে ধুনীয়াকৈ সিজিয়ে যায়, গেছো কমকৈ খৰচ হয় আৰু তেলৰ পৰিমাণটো একেবাৰে কমকৈ প্ৰয়োজন হয়। আনফালে কেৰাহীত ৰিফাইন তেল গৰম হ'বলৈ দিছিলোঁ। তেলখিনি কিন্তু বহুত বেছি গৰম কৰি ল'ব নালাগে, একেবাৰে ধোঁৱা ওলাই যোৱাকৈ গৰম কৰি নল'ব। এনেদৰে অলপমান গৰম হোৱাৰ পাছতে আপোনালোকে গজাখিনি দিব। গজাখিনি মই কম কম পৰিমাণে দুবাৰত ভাজি শেষ কৰিছোঁ, যিহেতু ভাজি থাকোঁতে গজাখিনি ফুলি চাইজটো ডাবল হৈ যায়, অলপমান ঠাই লাগে, সেয়েহে মই কম কমকৈ দুবাৰত ভাজিছোঁ। গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখি ফ্ৰাই কৰিব, তেতিয়াহে গজাখিনি ভিতৰলৈকে সিজিব, নহ'লে গেছৰ ফ্লেমটো যদি আপোনালোকে মিডিয়ামত বা হাই কৰি ৰাখে কালাৰটো খুব সোনকালে আহিব কিন্তু ভিতৰত নিসিজিব। আৰু গজাখিনি সঘনাই লুটি বাগৰ কৰিব নালাগে, অলপ সময়ৰ মূৰে মূৰে আপোনালোকে ইলুটি সিলুটি কৰিব। এতিয়া দ্বিতীয়বাৰত দিয়া গজাখিনি সিজে মানে মই লৰালৰিকৈ চিৰাপটোও বনাই ল'ম, যিহেতু গজাখিনি গৰম হৈ থাকোঁতে চিৰাপত দিব লাগিব। মই এইফালে এখন কেৰাহীত সেই একেটা কাপেৰে 1 কাপ চেনি দিছোঁ। 2 কাপ ময়দাৰ সৈতে 1 কাপ চেনি সঠিক জোখত হয়। এতিয়া ইয়াতে 1.5 কাপ পানী আৰু কেইটামান ইলাচি মই এনেদৰে খুন্দি দিছোঁ। এতিয়া ভালদৰে উতলাই চেনিৰ চিৰাপখিনি অলপমান আঠা আঠা হ'বলৈ দিছোঁ। মাজতে যদি চিৰাপটো বনাবলৈ অসুবিধা হয় তেন্তে প্ৰথমতে
প্ৰথমতে চিৰাপটো বনাই ৰাখিব পাৰে, পিছে যেতিয়া গজাখিনি দিবৰ সময় হ'ব তেতিয়া কিন্তু অলপমান গৰম কৰি ল'ব লাগিব। এডাল তাৰৰ দৰে হোৱালৈকে চিৰাপটো উতলাব নালাগে, মাজতে এনেদৰে এবাৰ চেক কৰি চাব। যদি অলপমান আঠা আঠা টাইপৰ হয় তেন্তে গম পাব নমাবৰ সময় হৈ গৈছে। এতিয়া গেছটো বন্ধ কৰি ইয়াতে মই অলপমান নেমু চেপি দিছোঁ আৰু ভালদৰে মিলাই দিছোঁ। আনফালে মোৰ গজাখিনিও ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই কাঢ়ি লৈছোঁ আৰু এতিয়া গজাখিনি গৰম হৈ থাকোঁতে গৰমে গৰমে মই চেনি চিৰাপটোত দি দিছোঁ। এইফালে চেনিৰ চিৰাপটো অলপমান গৰম হৈ আছে আৰু লগতে গজাখিনি যেতিয়া এনেদৰে অলপমান গৰম হৈ থাকোঁতে চেনিৰ চিৰাপত দিয়া যায় তেতিয়া খুব সোনকালে চেনিৰ চিৰাপখিনি গজাখিনিৰ ভিতৰলৈকে সোমাই যায়। এতিয়া গজাখিনি মই এনেদৰে চেনিৰ চিৰাপতে অলপমান ইলুটি শিলুটি কৰি প্ৰায় 2 মিনিটমানৰ বাবে ৰাখি এয়া এতিয়া উলিয়াই দিছোঁ। বহুত সময় ৰাখিব নালাগে, মাত্ৰ 2 মিনিটমান ৰাখিলেই হৈ যায়। আৰু এয়া আমাৰ মিনি গজা ৰেডি হৈ গৈছে। বাহিৰৰখন মুচমুচীয়া কিন্তু ভিতৰৰখন একেবাৰে জুচি টাইপৰ হৈছে। এনেদৰে যদি এতিয়ালৈকে মিনি গজা বনোৱা নাই তেন্তে এবাৰ বনাই চাব। ৰেচিপিটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আজিলৈ আহিছোঁ।